2012 চনৰ পৰাই বিতৰণ নহওয়াকে বহুত বস্তু ইয়াত পৰি আছে মাঝে সময়ে এই স্বৰণ্যয়নৰ বিহয়াজনে নিজ খেয়াল খুচি মতে অলপ অলপ তেওঁৰ নিজা মানুহ কিছুমানক মাতি আনি ব্লকৰ মানুহ নোহোৱাকৈ তেওঁ বিতৰণ কৰি দিয়ে এইটো তেওঁৰ এটা স্বভাৱত পৰিণত হ'ল আকৌ মাজে মাজে তেওঁ কিছুমান কথা কয় যে ব্লকৰ বস্তু চুৰি হৈ গ'ল আজি যিটো কাণ্ড আমি শুনা পালোঁ বা দেখা পালোঁ যে তেওঁৰ বনোৱা এজন নামটো কি আছিলে মই মেৰাজুল ইছলাম এওঁক পালে আমাৰ এই সাংবাদিকসকলে পালে পাই তেওঁ খোদপোচ কৰিলে তেওঁ কৈছে নাই এই চুপাৰভাইজাৰজন নাই আৰু ব্লক অফিচত কৰ্মচাৰীসকল উপস্থিত হোৱাৰ আগতেই ৰাতিপুৱা গ'লে ৰাতিপুৱা অৰ্থাৎ কি 8:30 এনে পোৱা সময়ত এই চুপাৰভাইজাৰজন এই বনোৱাজনক লগত লৈ আহিলে আৰু ইয়াৰ পৰা বেনিফিচাৰীৰ নামত কিছু বোৱা মানে মানুহ আনিলে আনি তাৰ পৰা চাইকেল গাড়ীত লুট কৰি দি পঠাই দিলে আৰু দুই এজন আপোনাৰ কেইবাজনকো আপোনাৰ টিউবৱেল বিতৰণ কৰিলে আৰু এই টিউবৱেল বিতৰণ কৰা মানুহখিনিক কোনো আনুষ্ঠানিকতাৰে কৰা নাই বা ব্লকৰ আমি বিডিঅ'জনক খোজ কৰোঁতে তেখেতেও কৈছে যে স্থানান্তৰিতৰ কথাহে কৈছে কিন্তু বিতৰণ কৰাৰ কথাটো তেওঁ অৱগত নহয় দমকল যিটো দিয়া হৈছে দমকলটো বোলে সেইজন মানুহে কাম কৰিছিলে সেইকাৰণে সেই মানুহজনক কামৰ বিনিময়ত দিছে বুলি কৈছে কামৰ বিনিময়ত তেওঁ কিবা এই ব্লকৰ ৰাইজৰ হেৰি তেওঁ দিব নোৱাৰে আৰু এইটো সম্পূৰ্ণ আপোনাৰ যিটো কৰিছে তেওঁ এইটো তেওঁৰ ব্যক্তিগত কথা কামৰ এগেনিষ্টত যদি কিবা দিয়ে তেওঁ পা পইচা বা তেনেকুৱা মজুৰি এটা দিব পাৰে কিন্তু এই ব্লকৰ যিটো আপোনাৰ স্বৰণ্যয়নৰ বস্তু সেইটো কামৰ বিনিময়ত দিব নোৱাৰে আৰু এইটো হ'ল কি তেওঁৰ কিছুমান বাহানা আৰু তেওঁ বোলে এই মানুহজনৰ স্বীকাৰোক্তি মতে 6-7 মানুহক দিছে 6-7 মানুহক দিছে আৰু কেইবাজনী মানুহক মানে তেওঁ চাইকেল দিছে এইখিনি চাইকেলখিনি দিব লগা হ'লে ব্লকৰ বিডিঅ'জন অৱগত হ'ব লাগিব তেওঁ উপস্থিত থাকিব লাগিব ব্লকৰ বেলেগ বিষয়া কৰ্মচাৰী থাকিব লাগিব কমিটিৰ মানুহখিনি থাকিব লাগিব আৰু 9 বজাত মনে মনে আহি তেওঁৰ মানে ঘৰৰ বন্ধ কৰা ল'ৰা দি তলা খোলাই মানে বস্তু দিয়াটোতো আৰু বেনিফিচিয়াৰী নুবুজায় আৰু এইখিনি মালে আৰু কেইবাবাৰো চুৰি হোৱা বুলি কিছুমান কথা কৈছে গতিকে আজিৰ ঘটনাটোতো আমাৰ লাগি আছে যে আগৰ যে চুৰি কাৰ্যখিনি হ'ল এইখিনি সেই চুপাৰভাইজাৰৰ চক্ৰান্ততেই হ'ল চুৰিটো মাত্ৰ আপোনাৰ এটা ৰূপহে দিছিলে কিন্তু বাকীখিনি তেওঁ আজিৰ দৰেই এনেকৈ ওলাই লৈ গ'ল কাৰণ তেওঁ অকল বেনিফিচিয়াৰী মাতি আনি দিয়াৰ অধিকাৰ ক'ত পালে অফিচৰ সময় নহয় অফিচতকৈ আগতীয়াকে গতিকে ইয়াৰ এটা উন্নত তদন্ত হ'ব লাগে আচ্ছা আজি মোক ছাৰে ফোন কৰিছে আমাৰ অফিচাৰ আছে আমাৰ আছে তেখেতে অলপ মাল যিটো গোদামত আছিল গোদামটো বেয়াৰ কাৰণে এইটো গোদামত আনি থ'ব তেতিয়া ছাৰে কৈছে যে কি কি মাল সোমাই আপুনি এটা লিষ্ট বনাব তেতিয়া মই লিষ্ট বনাইছোঁ ইয়াত মই খাৰা হৈ আছোঁ এতিয়া আনোৱাৰ দা এইফালে মাল আনি এইফালে খালী কৈছে এইফালে আনোৱাৰ দাই কি দিছে কি দিয়া নাই একো নাই আপোনালোকৰ ব্লকৰ যিজন আনোৱাৰ স্বৰণ্যয়নৰ চুপাৰভাইজাৰ আছে সেইজনক আমি আহি ব্লকত উপস্থিত পোৱা নাই বেলেগ কোনোবা ল'ৰাই হাততে শিশু শ্ৰমিকেও ইউজ কৰা আমি দেখা গৈছে যে শিশু শ্ৰমিক ব্যৱহাৰ কৰি বস্তুখিনি ইয়াত আনি আছিলে আমি সিহঁতক খোজপোচ কৰাত সিহঁতে কৈছে যে আমি নাজানো আমাক আনোৱাৰদাই কৈছে আমি আনোৱাৰদাৰ কথামতে আমি বস্তুখিনি লৈ গৈ আছোঁ আৰু কাৰোবাক দমকল দিছে কাৰোবাক চাইকেল দিছে আজি কোনো ব্লকৰ পৰা কোনো অৰ্ডাৰেই ওলোৱা নাই যে আজি কাৰোবাক বস্তু দিব লাগে বা হেৰি কৰিব লাগে একো নাই তথাপিও দিছে কি ক'ব এইটো মই আহিছোঁ 11টাৰ সময়ত 11টাৰ আগত যদি কিবা ঘটনা হৈছে মই তাতে হৈছে মই গম নাপাওঁ ইয়াত যদি কিবা হৈছে মই গম পাৰোঁ সেইখিনিতে আছিলোঁ ব্লকত অভিযোগ উঠে যে সঘনাই চুৰি হয় ব্লকত কিন্তু এতিয়া দেখা গৈছে যে ব্লকৰ মানুহে চুৰি কৰি আছে তেনেকুৱাই হৈছে নেকি সেই সম্পৰ্কে মই আজিয়ে ছাৰে তেওঁ কৈছে যে এইখিনি মাল কি কি আনোৱাৰে সোমাইছে আপুনি খালি ডাটাটো এণ্ট্ৰি কৰিব যে আপুনি এইখিনি মাল ইয়াত সোমাইছে বুলি